হে এভরিওয়ান, ওয়েলকাম টু লার্ন উইথ কৃতি। আজি মই আসাম জিওগ্রাফির উপর নতুন একটা ভিডিও লৈ আহিছো। আপোনালোকে এতিয়ালৈকে যিনে যিনে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিয়া নাই, আপোনালোকে এতিয়াই কৰি দিয়ক, কিয়নো মই কম্পিটিটিভ এক্সামত ৰিপিটেড কুৱেশ্যনবিলাক মই মোৰ ভিডিওত আলোচনা কৰিম। বলক আজি আমাৰ প্ৰথম প্ৰশ্নৰ পৰা আমি আলোচনা কৰোঁ। আজি প্ৰথম প্ৰশ্ন দিয়া আছে অসমৰ ৰাজ্যিক গছ কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হলং গছ। হলং গছ হৈছে অসমৰ ৰাজ্যিক গছ। যাৰ পিছৰ দ্বিতীয় প্ৰশ্ন দিয়া আছে তলৰ কোনখন নদী অৰুণাচলৰ পৰা উৎপত্তি হোৱা নাই? উইচ অফ দ্য ফলোয়িং ৰিভাৰ ডাজ নট অৰিজিনেট ইন দ্য হিলছ অফ অৰুণাচল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কলং ৰিভাৰ। তাৰপিছৰ নেক্সট প্ৰশ্নত কি দিয়া আছে চাইলং। আমাৰ তৃতীয় প্ৰশ্ন দিয়া আছে উইচ ডিষ্ট্ৰিক্ট দ্য শ্ৰীচুৰীয়া পাহাৰ ইজ লোকেটেড? শ্ৰীচুৰীয়া পাহাৰ কোনখন জিলাত অৱস্থিত? ইয়াৰো চাৰিটা অপশ্যন দিয়া আছে, তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি গোৱালপাৰা। তাৰপিছৰ প্ৰশ্নত কি দিয়া আছে চাইলং। চতুৰ্থ প্ৰশ্ন দিয়া আছে মানস ৰাষ্ট্ৰীয় উদ্যান কোন কেইখন জিলাৰ অন্তৰ্গত? মানস নেশ্যনেল পাৰ্ক, ফলছ ইন, ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি চিৰাং আৰু বাক্সা ডিষ্ট্ৰিক্ট। পঞ্চম প্ৰশ্নত কি দিয়া আছে চাইলং। পঞ্চম প্ৰশ্নত দিয়া আছে ভাৰতৰ ভিতৰত ব্ৰহ্মপুত্ৰ নদীৰ দৈৰ্ঘ্য কিমান? হোৱাট ইজ দ্য লেন্থ অফ দি ৰিভাৰ ব্ৰহ্মপুত্ৰ ইন ইণ্ডিয়া? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি 1960 কিলোমিটাৰ, 916 কিলোমিটাৰ। নেক্সট, উইচ ওৱান ইজ দ্য হায়েষ্ট পিক ইন আসাম? অসমৰ ভিতৰত সৰ্বোচ্চ শৃংগটো কি? ইয়াৰো চাৰিটা অপশ্যন দিয়া আছে, তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি কে পিক। ইয়াৰ পিছত প্ৰশ্নটো চাই লওঁ। সাত নম্বৰ প্ৰশ্ন দিয়া আছে কাজিৰঙাক কেতিয়া বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছিল? ৱেন ৱাজ কাজিৰঙা ইনস্ক্ৰাইবড এজ এ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ ষ্টেজ? কাৰেক্ট এনচাৰ ইজ 1985। আৰু নেক্সট কুৱেশ্যন ইজ কুৱেশ্যন নম্বৰ 8। ব্ৰহ্মপুত্ৰ আফটাৰ জইনিং তিষ্টা ৰিভাৰ ইজ নোন এজ? তিষ্টা নদীৰ লগত মিলিত হোৱাৰ পাছত ব্ৰহ্মপুত্ৰক কি বুলি জনা যায়? ইয়াৰো চাৰিটা অপশ্যন দিয়া আছে, তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ যমুনা। নেক্সট প্ৰশ্নটো চাই লওঁ কি দিয়া আছে। নেক্সট প্ৰশ্ন দিয়া আছে যাদৱ পায়েঙে অকলেই নিৰ্মাণ কৰা অৰণ্যখনৰ নাম কি? উইচ ফৰেষ্ট ইজ ছিংগল হেণ্ডেডলি প্লাণ্টেড বাই যাদৱ পায়েং? দ্য কাৰেক্ট এনচাৰ ইজ মোলাই ফৰেষ্ট। তাৰপিছত প্ৰশ্ন চাই লওঁ ধলাখদিয়া দলং কোনখন নদীৰ ওপৰত আছে? দ্য ভূপেন হাজৰিকা সেতু ধলাখদিয়া ব্ৰিজ ইজ কনষ্ট্ৰাক্টেড অভাৰ উইচ ৰিভাৰ? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি লোহিত, লোহিতৰ ওপৰত নিৰ্মাণ কৰা হৈছে। কোনখন ৰাষ্ট্ৰীয় উদ্যান বনৰীয়া মহৰ বাবে বিখ্যাত বা সৰ্বাধিক বনৰীয়া মহ পোৱা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চাৰিটাৰ ভিতৰত অপশ্যন নম্বৰ ডি কাজিৰঙা নেশ্যনেল পাৰ্ক। নেক্সট কি দিয়া আছে চাই লওঁ। নেক্সটত দিয়া আছে উইচ অফ দ্য ফলোয়িং ইজ দ্য ষ্টেট বাৰ্ড অফ আসাম? তলৰ কোনটো অসমৰ ৰাজ্যিক চৰাই? এ বি চি ডি চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰটো হ'ব হোৱাইট উইংড উড ডাক। নেক্সট, অসমে কিমানখন ৰাজ্যৰ লগত সীমা ভাগ বতৰা কৰিছে? আসাম হেজ কমন বাউণ্ডেৰী উইথ হাউ মেনি ইণ্ডিয়ান ষ্টেটছ? কাৰেক্ট এনচাৰ ইজ 7 ষ্টেটছ। আৱাৰ নেক্সট কুৱেশ্যন উইচ ইজ দ্য লাৰ্জেষ্ট ৱেটলেণ্ড ইন আসাম? অসমৰ আটাইতকৈ ডাঙৰ আৰ্দ্ৰভূমি কোনখন? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি সোণবিল লেক। সোণবিল লেক হৈছে আটাইতকৈ ডাঙৰ আৰ্দ্ৰভূমি। ইয়াৰ পিছত প্ৰশ্ন দিয়া আছে উইচ অফ দ্য ফলোয়িং ইজ এছ'চিয়েটেড উইথ বৰদৈচিলা ইন আসাম? তলৰ কোনটো অসমৰ বৰদৈচিলাৰ লগত জড়িত? কাৰেক্ট এনচাৰ প্ৰি মনচুন ছিজন। তাৰপিছত প্ৰশ্ন দিয়া আছে নেক্সট ব্ৰহ্মপুত্ৰৰ উপনৈ গাই
কোন দুখন নদীর মাজত অবস্থিত? দ্য গাই এ ট্রিবিউটারি টু ব্রহ্মপুত্র ইজ সিটুয়েটেড বিটুইন দিহিং আৰু সোৱণশিৰি। কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি। নেক্সট, হুইচ টাউন ইজ অলছ' নোন এজ দ্য মানচেষ্টাৰ অফ আসাম? কোনখন চহৰক অসমৰ মানচেষ্টাৰ বুলি কোৱা হয়? শুৱালকুছি অপশ্যন নম্বৰ বি। আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব। ব্ৰহ্মপুত্ৰ নদীৰ সৰ্বমুঠ দৈৰ্ঘ্য কিমান? দ্য টোটেল লেন্থ অফ ৰিভাৰ ব্ৰহ্মপুত্ৰ ইজ, এইটো আপোনালোকে চবেই জানে। ইয়াৰ দৈৰ্ঘ্যটো কিমান? ইয়াৰ দৈৰ্ঘ্য হৈছে 2900 কিলোমিটাৰ। অপশ্যন নম্বৰ ডি হ'ব ইয়াৰ শুদ্ধ উত্তৰ। ব্ৰহ্মপুত্ৰ উপত্যকাৰ সৰ্বমুঠ মাটিকালি কিমান? হোৱাট ইজ দ্য টোটেল এৰিয়া অফ ব্ৰহ্মপুত্ৰ ভেলী? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চাৰিটাৰ ভিতৰত অপশ্যন নম্বৰ চি 58,315 স্কুৱেৰ কিলোমিটাৰ। ই হৈছে ব্ৰহ্মপুত্ৰ উপত্যকাৰ সৰ্বমুঠ মাটিকালি। ইয়াৰ পিছৰ প্ৰশ্নত কি দিয়া আছে চাই লওঁ। এই প্ৰশ্ন দিয়া আছে গিবন অভয়াৰণ্য ক'ত অৱস্থিত? ইয়াৰো চাৰিটা অপশ্যন দিয়া আছে, অপশ্যন এ, বি, চি, ডি। শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, যোৰহাট। যোৰহাটত গিবন অভয়াৰণ্য অৱস্থিত। উত্তৰ পূব সীমান্ত ৰেলৱে মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? দ্য নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে হেডকোৱাৰ্টাৰ ইজ লোকেটেড ইন মালিগাঁও। মালিগাঁৱত মুখ্য কাৰ্যালয় অৱস্থিত। বৰাক উপত্যকাৰ সৰ্বমুঠ মাটিকালি কিমান? হোৱাট ইজ দ্য টোটেল এৰিয়া অৱ বৰাক ভেলী? ইয়াৰো শুদ্ধ উত্তৰটো হ'ব চাৰিটাৰ ভিতৰত অপশ্যন নম্বৰ বি 6,962 স্কুৱেৰ কিলোমিটাৰ। ই হৈছে ইয়াৰ সৰ্বমুঠ মাটিকালি। নেক্সট, হাউ মেনি ৱৰ্ল্ড হেৰিটেজ চাইটছ আৰ দিয়াৰ ইন আসাম? অসমত বিশ্ব ঐতিহ্য ক্ষেত্ৰ কিমানটা আছে? অসমত বিশ্ব ঐতিহ্য ক্ষেত্ৰ দুটা আছে আৰু আপোনালোকে জানে এই দুটা কি কি? এই দুটা হৈছে কাজিৰঙা এণ্ড মানস NP। নেক্সট, অসমৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যান কোনখন আছিল? হুইচ ৱাজ দ্য ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক ইন আসাম? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চাৰিটাৰ ভিতৰত অপশ্যন নম্বৰ ডি, কাজিৰঙা NP। ই হৈছে প্ৰথম ৰাষ্ট্ৰীয় উদ্যান। নেক্সট, তাছাৰ নামৰ বনৰীয়া ৰেচম পোকবিধ অসমৰ কোনখন জিলাত পোৱা যায়? উকতাছাৰ এ ৱাইল্ড চিল্ক ৱাৰ্ম ইজ ফাউণ্ড ইন হুইচ অৱ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট ইন আসাম? অপশ্যন নম্বৰ এ, ডিমা হাছাওত পোৱা যায়। নেক্সট প্ৰশ্নত কি দিয়া আছে চাই লওঁ। এই প্ৰশ্নত দিয়া আছে বৰাক নদীৰ উৎপত্তি ক'ৰ পৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, বৰাইল ৰেঞ্জ। নেক্সট, অসমৰ বনাঞ্চলত কোনবিধ গছ বেছিকৈ পোৱা যায়? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, অপশ্যন নম্বৰ এ, বি, অপশ্যন নম্বৰ চি, অপশ্যন নম্বৰ ডি। শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, শাল। বনাঞ্চলত বেছিকৈ পোৱা যায়। ডক্টৰ ভূপেন হাজৰিকা সেতুৱে কোন দুখন ঠাই সংযোগ কৰিছে? হুইচ টু প্লেচেছ হেভ বিন কানেক্টেড বাই ভূপেন হাজৰিকা ব্ৰিজ? ইয়াৰো চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰটো হৈছে ধলা শদিয়াক কানেক্টেড কৰি ৰাখিছে। অসমৰ মাটিকালি কিমান শতাংশ বনাঞ্চলে আগুৰি আছে? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, 34%। 34% বনাঞ্চলে আগুৰি আছে। তাৰপিছৰ প্ৰশ্নত কি দিয়া আছে চাই লওঁ। ইয়াৰ পিছৰ প্ৰশ্নত দিয়া আছে অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত দল হৰিণা সৰ্বাধিক সংখ্যক পোৱা যায়? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, নামেৰি, মানস, কাজিৰঙা, ডিব্ৰু ছৈখোৱা। শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, কাজিৰঙা NP। ইয়াত দল হৰিণা সৰ্বাধিক পোৱা যায়। তলৰ কোনখন ৰাজ্যৰ অসমৰ লগত সীমা সংযোগ হৈ থকা নাই?
Which of the following state is not connected by border of Assam? Yar khuta uttar to hoise option number A Sikkim. Talat ullekh kara ahomor kon kon thait lor khoni pua goise. Ya to site option diya ase option number A B C aru D. Apnoleke sailok khuta uttar to hoise option number A June Dhubri district obosthito. Next, which of the following state is situated to the south of Assam? Tolor kon kon rajya ahomor dakhinot obosthito. Yar khuta uttar to hoise option number B. Next, which of the following is the highest peak in Karbi plateau? Karbi malbhumir atoitokoi ukho shringotu ki? Yar khuta uttar to hoise option number B. Next prashnot ki diya ase sailom. Yat diya ase ahomor himalayar porikhoror atoitokoi ukho shringotu ki? Which is the highest mountain peak of Assam Himalaya range? Khuddha uttar to hobo option number A. Next, krantiyo sirok heujia borkharanyo ahomor kon kon hongrokkhito onsolot mukhya bhabe pua jay? Yar khuddha uttar to hobo saitar bitorot option number B Dihing Patkai NP. Tar pisor prashno tu sailom. Yar pisor prashno diya ase kon kon uttor pubor rajyoy ahomor logot khokolotokoi suti khima bhag botara korise. Which of the following northeast state share the shortest boundary with Assam? Correct answer is option number C Tripura. Tripurai ataitokoi suti khima rekha bhag korise. Next, Matikali phalor pora uttor pubor rajya somuhor bitorot ahomor sthan ki? Area wise the rank of Assam among northeastern states is second. Khuddho uttor to hoise ditiyo. Next, Jatinga jot poribhrami pokhi atmohotya kore thai khon ahomor kon jillat ase? Jatinga famous for mass suicide of migratory birds is located in which the following district? Khuddho uttor to hobo option number D Dima Hasao. Dima Hasao pokhi atmohotya kora ahomor jilla. Next, Amsang bonyo prani khongrokhito onsol ahomor kon jillat ase? Amsang wildlife sanctuary is located in which of the following district in Assam? Khuddho uttor to hoise option number A Kamrup. Which of the following is the north bank tributary of Brahmaputra? Tolor kon kon Brahmaputrar uttor paror uponoi? Yar khuddho uttor to hoise option number D. Next, tolor kuntu nagot khosyor kheti ahomot nohoy? Which of the following cash crops is not product in Assam? Yar khuddho uttor to hobo soya bean, option number C. Next, ahomor kon kon rashtroy udyan bonoriya ghorar babe bikhyat? Which of the following national park in Assam is known for feral houses? Correct answer is option number C Dibru Soikhua NP. Bharator bitorot kharua tel utpadanor khetrat ahomor sthan kiman? In India, the rank of Assam in terms of crude oil production is? Our correct answer is option number C third. Tritiyo. Next, tolat ullekhito ahomor kon kon khongrokhito onsonor khonali bandoror babe bikhyat? Which of the following protected areas in Assam is known for golden langur? Ato site option diya ase tare bitor khuddho uttor to hobo option number D. Next prashnot ki diya ase phylum. Tolot ullekhito ahomor kon kon atetokoi dangor koila khoni?
Which of the following is the largest coal field in Assam? The correct answer is option number D, Makum. তাৰ পিছৰ প্ৰশ্নত কি দিয়া আছে চাই লওঁ। তলত উল্লেখিত অসমৰ কোনখন জিলাৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা লগ লগা নাই। Which of the following district of Assam does not have any international boundary? The correct answer is option number A, Dhemaji. তাৰ পিছৰ প্ৰশ্নত দিয়া আছে Which of the following northeastern state shared the longest boundary with Assam? তলত উল্লেখিত কোনখন ৰাজ্যৰ অসমৰ লগত সকলোতকৈ দীঘল আন্তঃৰাজ্যিক সীমা আছে? কৰেক্ট এনচাৰ দিয়া আছে অপশ্যন নম্বৰ বি, মেঘালয়া। নেক্সট প্ৰশ্ন দিয়া আছে তলত উল্লেখিত অসমৰ কোনখন ঠাই কলা সংস্কৃতিৰ কেন্দ্ৰস্থল বুলি অভিহিত কৰা হয়? ইয়াত চাৰিটা অপশ্যন দিয়া আছে, তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, যোৰহাট হৈছে কলা সংস্কৃতিৰ কেন্দ্ৰস্থল। তলৰ কোনখন ঠাইক অসমৰ নৱদ্বীপ বুলি অভিহিত কৰা হয়? উইচ অফ দ্য ফলোয়িং প্লেচ ইজ নোন এজ নৱদ্বীপ অফ আসাম? কাৰেক্ট এনচাৰ ইজ নলবাৰী। থেংক ইউ।